হয় সদ্য সমাপ্ত লোকসভা নিৰ্বাচনত অসমৰ প্ৰেক্ষাপটত দুটা আঞ্চলিক ৰাজনৈতিক দলে দলে বিশেষ ভূমিকা লৈছিলে সেয়া হৈছে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ কিন্তু লোকসভা নিৰ্বাচনৰ পিছতে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একত্ৰিত এক্ৰীকৰণ কৰি এটা আঞ্চলিক দল গঠনৰ চিন্তা চৰ্চা কৰা হ'ব বুলি স্পষ্টকৈ ঘোষণা কৰিছিলে বিধায়ক অখিল গগৈ লুৰিণজ্যোতি গগৈকে ধৰি একাংশ বিষয়ববীয়াই আৰু ইতিমধ্যেই কেইবালানিও তেওঁলোকৰ মাজত আলোচনা হৈছিলে বৰ্তমান লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ল আৰু বৰ্তমান কি তেওঁলোকে সিদ্ধান্ত ল'ব পৰৱৰ্তী সিদ্ধান্ত কি হ'ব সঁচাকৈয়ে শীঘ্ৰেই এটা আঞ্চলিক দল গঠন কৰিব নেকি দুটা আঞ্চলিক দল লগ কৰি বা আন আঞ্চলিক দলসমূহ লগ কৰি একত্ৰিকৰণ কৰিব হব নেকি সেই সন্দৰ্ভত জানিবলৈ মোৰ কাষত জানিম আমি বৰ্তমান মোৰ কাষত ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আছে আপোনালোকে পূৰ্বে ঘোষণা কৰিছিলে যে লোকসভা নিৰ্বাচনৰ পিছত চিন্তা চৰ্চা কৰা হব বা কৰিব যে এটা ৰাজনৈতিক দলেই গঠন কৰা হব দুটা লগ কৰি মানে আমাৰ কথাটো আছিলে যে অসমৰ নিচিনা এটা ক্ষুদ্ৰ জাতি সেই ক্ষুদ্ৰ জাতিটোৰ বহুত আঞ্চলিক দল থাকিব নোৱাৰে কাৰণ আহ জাতি এটাৰ যিমান পুঁজিৰ বিকাশ হয় যাক আহ কেফিটেল ফৰ্মেশ্যন বুলি কয় সেই পুঁজিৰ বিকাশটোৰ ওপৰত ভিত্তি কৰিহে তাৰ ৰাজনৈতিক শক্তি কিমান হ'ব তাত নিৰ্ভৰ কৰে আমাৰ অসমৰ মানুহৰ অসমীয়া জাতিৰ পুঁজিৰ বিকাশ অত্যন্ত কম দুৰ্বল সেইকাৰণে অসমীয়া জাতিয়ে মানে কেইবাটাও আঞ্চলিক ৰাজনৈতিক দলক আচলতে আমাৰ নিচিনা সৰু জাতি এটাৰ কাৰণে আৰু কম পুঁজি থকা জাতি এটাৰ কাৰণে ইমান আঞ্চলিক দল সম্ভৱ নহয় সেইকাৰণে আমি বাৰম্বাৰ কৈছিলো যে যদি সঁচাকে অসমীয়া জাতিৰ জাতীয় স্বাভিমান ৰক্ষা কৰিব লাগে অসমীয়া জাতিৰ জাতীয় প্ৰশ্নবিলাকৰ মীমাংসা কৰিব লাগে আৰু অসমীয়া জাতিৰ সঁচা সঁচি অৰ্থত প্ৰকৃত সমস্যাবিলাক দূৰীকৰণ কৰিব লাগে তেতিয়াহ'লে আমি সকলো আঞ্চলিক শক্তিকে একলগ কৰি এটা আঞ্চলিক শক্তিশালী আঞ্চলিক দল গঠন কৰা দৰকাৰ সেইকাৰণে আমি ৰাইজৰ দলৰ তৰফৰ পৰা জন্মলগ্নৰে পৰা আৰু ৰাইজৰ দল জন্ম হোৱাৰ আগৰে পৰা আমাৰ নিচিনা মানুহবিলাকে কৈ আছিলো যে বেলেগ বেলেগকে দুটা তিনিটা আঞ্চলিক দল নালাগে এটা আঞ্চলিক দল লাগে ৰাইজৰ দল জন্ম হোৱাৰ সময়তো সেই কথা কৈছিলো তাৰপিছত আমি দুহেজাৰ একৈশ চনৰ বিধানসভা নিৰ্বাচনৰ সময়তো কৈছিলো তাৰ পৰৱৰ্তী সময়তো কৈ আছিলো আৰু এইবাৰ দুহেজাৰ চৌবিশ চনৰ নিৰ্বাচনৰ সময়তো আমি বাৰম্বাৰ কৈ আছো যে আমাৰ আটাইকেইটা দল একলগ হ'ব লাগে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে একলগ হ'বৰ কাৰণে কথা বাৰ্তা পাতিবৰ কাৰণে আমাৰ দুইটা দলে দুখন কমিটিও আমি তৈয়াৰ কৰি লৈছিল আলোচনা হৈছিলে চাৰিবাৰ কিন্তু চাৰিবাৰ আলোচনা হোৱাৰ পাছতো এতিয়ালৈকে একো নহ'ল কাৰণে আৰু মাজতে মানে অকণমান আমাৰ মাজত মানে কথাটোক লৈ ইমান পজিটিভ নেদেখাৰ কাৰণে আমি ৰাইজৰ দলৰ তৰফৰ পৰা অসম জাতীয় পৰিষদৰ সভাপতি সন্মানীয় লুণজ্যোতি গগৈ ডাঙৰীয়ালৈ এখন চিঠি উঠিয়ে যে যিমান পাৰি সোনকালে আমাৰ আটাইকেইটা দল একলগ হব লাগে শক্তিশালী আঞ্চলিক দল গঠন কৰিব লাগে আৰু শক্তিশালী আঞ্চলিক দল গঠন কৰি জাতিটুক আমি সমৃদ্ধি কৰিব লাগে রাজনৈতিকভাবে শক্তিশালী লাগে যাতে কেন্দ্ৰই ইচ্ছা কৰিলে অসমীয়া জাতিটোৰ ওপৰত অন্যায় জাপি দিব নোৱাৰে সেইকাৰণে আমাৰ পিনৰ পৰা আমাৰ ৰাইজৰ দলৰ পিনৰ পৰা আমি একেবাৰে মুকলি মন ৰৈ অপেক্ষা কৰি ৰৈ আছো আমাৰ প্ৰত্যেকজন সদস্য যে আমি আটাইবিলাক দল একলগ হওঁ এতিয়া বলটো সম্পূৰ্ণৰূপে এই মুহূৰ্তত অসম জাতীয় পৰিষদৰ কৰ্টত যদি অসম জাতীয় পৰিষদে বিচাৰে অসম জাতীয় পৰিষদে যদি ইচ্ছা কৰে তেতিয়াহ'লে আমি একেদিনাৰ ভিতৰতে ঐক্যবদ্ধ হৈ যাম আৰু ঐক্যবদ্ধ হৈ আমি শক্তিশালী আঞ্চলিক দল গঠন কৰি আমি অসমৰ যি আঞ্চলিক আশাকাংক্ষা অসমৰ মানুহৰ যি জাতীয় চেতনা তাক শক্তিশালী কৰিব পাৰিম আমাৰ জাতীয় সমস্যাবিলাক সমাধান কৰিব পাৰিম আমি ঐক্যবদ্ধ হ'ব পাৰিম আৰু দুহেজাৰ ছাব্বিছ চনত আমি বিজেপিকো সাম্প্ৰদায়িক বিজেপিক ফেচিবাদী বিজেপিক গুণ্ডাগিৰি গুণ্ডাৰাজ চলোৱা বিজেপিক আমি পৰাভূত কৰিব পাৰিম মই সেইকাৰণে এই মুহূৰ্তত ৰাইজৰ দল অসম জাতীয় পৰিষদ আৰু অজিত ভূঞাৰ নেতৃত্বাধীন জাতীয় দল এই আটাইকেইটা দল ঐক্যবদ্ধ হোৱাটো বিচাৰো আৰু এই আটাইকেইটা দল একলগ হৈ ইউনাইটেড হৈ এটা দল গঠন কৰা আৰু তাৰপাছত এই দলকেইটাৰ সৈতে লগ লাগি আকৌ যিমানবিলাক আমাৰ জনগোষ্ঠীয় দল আছে সেই জনগোষ্ঠীয় দলবিলাকৰ লগত লৈ এটা ইউনাইটেড ফ্ৰণ্ট দুটা বস্তু দুটা কনচেপ্ট এইটো ভুল কৰিলে নহ'ব আমি আটাইবিলাকে ইউনিফিকেশ্যন আমাৰ আঞ্চলিক শক্তিবিলাক ইউনিফিকেশ্যন আৰু জনগোষ্ঠীয় বিভিন্ন ৰাজনৈতিক দল বিলাকৰ লগত ইউনাইটেড এই দুটা কৰিব পাৰিলে আমি নিশ্চিতভাৱে মই ভাবো যে অসমৰ শক্তিশালী হব আঞ্চলিক অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল লগ হৈ যেতিয়া এটা হব তেতিয়া তাৰ পিছত যা চাব্বিশৰ নিৰ্বাচন আহি আছে তেতিয়া ৰাষ্ট্ৰীয় দল কংগ্ৰেছৰ সৈতে এতিয়া যি ধৰণৰ আপোনালোকৰ মিত্ৰতা আছে থাকিব কেনে অঁ দুহেজাৰ ছাব্বিছ চনলৈকে আমি কংগ্ৰেছৰ লগত মিত্ৰতা কৰিম বুলি ইতিমধ্যে আমাৰ একদম মুকলিমূৰীয়াকে আমি কৈ দিছোঁ যে বিজেপিক যদি সঁচাকৈ ওফৰাব লাগে তেতিয়াহ'লে আমি সকলো বিৰোধী ৰাজনৈতিক শক্তি এক লগ হ'ব লাগে কাৰণ বিজেপি হ'ল আটাইতকৈ ভয়ানক এটা সাম্প্ৰদায়িক আৰু ফেঁচিবাদী গুণ্ডাৰ পাৰ্টী গতিকে এই পাৰ্টীটোক যদি পৰাজিত কৰিব লাগে আমি কংগ্ৰেছৰ লগত লগ লাগি আঞ্চলিক শক্তিবিলাকে আগবাঢ়িব লাগিব একেলগতে কংগ্ৰেছৰ তলত নহয় দেই সমানে সমানে সন্মান সহকাৰে আমি আগবাঢ়িব লাগিব সেইকাৰণে দুহেজাৰ ছাব্বিছ চনলৈকে কংগ্ৰেছৰ লগত আমি ঐক্যবদ্ধভাৱে আগবাঢ়িবৰ কাৰণেও বদ্ধ পৰি গ'ল হয় এয়া অখিল গগৈ ভাক্ষ আৰু ইতিমধ্যে তেওঁ স্পষ্ট কৰি দিছে যে তেওঁৰ বল ঠেলিছে অসম জাতীয় পৰিষদৰ বিষয়ববীয়াসকললৈ ৰাইজৰ দল সম্পূৰ্ণ এ সাজু হৈ আছে যদিহে অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈ বা আন সতীৰ্থসকলে অনুমতি দিয়ে বা তেওঁলোকে বিচাৰে যে এক লগ হ'ব লাগে দুটা আঞ্চলিক দল তেনেহলে শীঘ্ৰেই একত্ৰিত একত্ৰীকৰণ হব বুলি তেওঁ স্পষ্ট কৰি দিছে অখিল গগৈ